এই বছৰ মেট্ৰিক পৰীক্ষাত ফেল কৰা ছাত্ৰ-ছাত্ৰীসকলৰ বাবে সুখবৰ আহি পৰিছে। অৱশেষত HSLC কম্পাৰ্টমেণ্টেল এক্সাম 2023 জাননী আহি গৈছে। কোনসকল ছাত্ৰ-ছাত্ৰীয়ে এই কম্পাৰ্টমেণ্টেল পৰীক্ষা দিব পাৰিব, কিমান নম্বৰ পাব লাগিব, কেইটা ছাবজেক্টত ফেল কৰা ছাত্ৰ-ছাত্ৰীসকলে এই কম্পাৰ্টমেণ্টেল পৰীক্ষা দিব পাৰিব, এই কম্পাৰ্টমেণ্টেল পৰীক্ষাৰ বাবে কেনেকৈ এপ্লাই কৰিব লাগিব, এই এপ্লাই কৰা লাষ্ট ডেট কিমান আৰু ক'ত গৈ এই কম্পাৰ্টমেণ্টেল পৰীক্ষা দিব পাৰিব, সবিশেষ তোমালোকে এইটো ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিবা। গতিকে স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চাবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিবা, যাতে কম্পাৰ্টমেণ্টেল পৰীক্ষাৰ বিষয়ে প্ৰতিটো মুহূৰ্তৰ খবৰ লাভ কৰিব পাৰা। প্ৰথমতে তোমালোকক দেখুৱাব বিচাৰিছোঁ, এইটো হৈছে 2023 চনৰ কম্পাৰ্টমেণ্টেল পৰীক্ষাৰ বিষয়ে ছেবাই জাৰি কৰা এটা নটিফিকেশ্যন। ইয়াতে লিখিছে, ইট ইজ ফৰ ইনফৰমেশ্যন অফ অল দি কনচাৰ্ণ্ড স্কুল এণ্ড দ্য কেণ্ডিডেটছ অফ HSLC examination 2023 that the online portal for applying HSLC compartmental examination 2023 will open from 1st June 2023. তার তলতে কিছুমান বাকচ বনাই ইয়াতে লিখিছে, ষ্টাৰ্ট ডেট অফ অনলাইন এপ্লিকেশ্যন 1st June 2023, অৰ্থাৎ তোমালোকৰ কম্পাৰ্টমেণ্টেল পৰীক্ষাৰ বাবে অনলাইন এপ্লাই কৰাৰ প্ৰচেছটো 1st June পৰা আৰম্ভ হ'ব। আৰু তাৰ তলতে কৈছে, ইণ্ট ডেট অফ অনলাইন এপ্লিকেশ্যন, তোমালোকৰ অনলাইন এপ্লাই কৰা লাষ্ট ডেট হৈছে 10th June 2023। তাৰ পিছত কৈছে, লাষ্ট ডেট অফ মেকিং পে'মেণ্ট এট দ্য এপেক্স বেংকছ 15th June 2023। অৰ্থাৎ এই কম্পাৰ্টমেণ্টেল পৰীক্ষাৰ বাবে কিছু টকা পে'মেণ্ট কৰিব লাগিব এপেক্স বেংকৰ জৰিয়তে, আৰু এই পে'মেণ্ট কৰা লাষ্ট ডেট হৈছে 15th June 2023। তাৰ পিছত কৈছে, এক্সামিনেশ্যন শ্বিডিউলড টু বি নটিফাইড লেটাৰ। ইয়াতে কোৱা হৈছে যে তোমালোকৰ কম্পাৰ্টমেণ্টেল পৰীক্ষা কেতিয়া হ'ব, এই বিষয়ে পিছত তোমালোকক নটিফাই কৰা হ'ব। এতিয়া কথাটো হৈছে, এই কম্পাৰ্টমেণ্টেল পৰীক্ষাৰ বাবে তোমালোকে কেনেকৈ এপ্লাই কৰিব পাৰিবা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক জনাব বিচাৰিছোঁ, তোমালোকে নিজাববীয়াকৈ কম্পাৰ্টমেণ্টেল পৰীক্ষাৰ বাবে অনলাইন এপ্লাই কৰিব নোৱাৰিবা। ইয়াৰ বাবে তোমালোকে স্কুলত যোগাযোগ কৰিবা, স্কুলৰ ছাৰহঁতে তোমালোকক কম্পাৰ্টমেণ্টেল পৰীক্ষাৰ বাবে অনলাইন এপ্লাই কৰি দিব। এতিয়া আহিছোঁ কোনসকল ছাত্ৰ ছাত্ৰীয়ে এই কম্পাৰ্টমেণ্টেল পৰীক্ষা দিব পাৰিব। যিসকল ছাত্ৰ ছাত্ৰীয়ে মেক্সিমাম অৰ্থাৎ সৰ্বোচ্চ 3টা ছাবজেক্টত ফেইল কৰিছে আৰু সৰ্বমুঠ 170 অৰ্থাৎ 170 পাইছে, সেইসকল ছাত্ৰ ছাত্ৰীয়ে এই বছৰ কম্পাৰ্টমেণ্টেল পৰীক্ষা দিব পাৰিব। কিন্তু এই বছৰ ইয়াতে এটা কথা কৈছে যে সাম ছিলেক্টেড অৰ্থাৎ কিছুমান ছিলেক্টেড ছাবজেক্টত ফেইল কৰা ছাত্ৰ ছাত্ৰীসকলে কম্পাৰ্টমেণ্টেল পৰীক্ষা দিব পাৰিব। কিন্তু ইয়াৰ আগৰ বছৰত যিকোনো 3টা ছাবজেক্টত ফেইল কৰা ছাত্ৰ ছাত্ৰীসকলে পৰীক্ষা দিব পাৰিছিল, কিন্তু এই বছৰ কিছুমান ছিলেক্টেড ছাবজেক্টত ফেইল কৰা ছাত্ৰ ছাত্ৰীসকলে কম্পাৰ্টমেণ্টেল পৰীক্ষা দিব পাৰিব। ইয়া হৈছে আজিৰ নটিফিকেশ্যন। আৰু কম্পাৰ্টমেণ্টেল পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ হ'লে প্ৰতিটো ছাবজেক্টত 30 মাৰ্ককৈ পাব লাগিব, অৰ্থাৎ সৰ্বমুঠ 180 মাৰ্কছ পাবই লাগিব। ইয়া হৈছে কম্পাৰ্টমেণ্টেল পৰীক্ষাৰ বিষয়ে ছেবাই জাৰি কৰা নটিফিকেশ্যন। কম্পাৰ্টমেণ্টেল পৰীক্ষাৰ বিষয়ে যদি তোমালোকৰ যদি কিবা প্ৰশ্ন থাকে, তেতিয়াহ'লে এইটো ভিডিঅ'ত কমেণ্ট কৰি জনাই দিবা, মই উত্তৰ দিবলৈ যত্ন কৰিম।